নামনি অসমৰ চিৰাং জিলাত অসম বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ দলীয় সাংগঠনিক পৰ্যবেক্ষণ। এটা জনগোষ্ঠীৰ আন জনগোষ্ঠীৰ নেতা কৰ্মী উপস্থিত নথকাত ইউ পি পি এল আৰু বিজেপিৰ চলি থকা মনোমালিন্য প্ৰকট কৰি তুলিছে। চিৰাং জিলাৰ বিজনীত মঙ্গলবাৰে অসম বিজেপিৰ ৰাজ্যিক সভাপতি তথা বিধায়ক ভৱেশ কলিতা এক দলীয় সাংগঠনিক পৰ্যালোচনা কৰিবলৈ অনুষ্ঠিত হোৱা সভাত উপস্থিত হয়। কিন্তু উক্ত সভাত একমাত্ৰ এটা জনগোষ্ঠীৰ লোকৰ বাহিৰে আন কোনো জনগোষ্ঠীৰ লোক উপস্থিত নথকালৈ লক্ষ্য কৰিলে দেখা যায় অসমত অচিৰেই ৰাজনৈতিক পথ পৰিৱৰ্তন হবলৈ গৈ আছে। মঙ্গলবাৰে দেখা গল মূলতঃ শাসনাধিষ্ঠ চৰকাৰৰ বিজেপি দলৰ এজন মুৰব্বী উপস্থিতিৰ সময়ত মিত্ৰজোঁটৰ দলীয় নেতা কৰ্মী আদি উপস্থিত থাকিব লাগিছিল, কিন্তু চৰকাৰী পক্ষই বাংলাদেশ পাকিস্তানৰ হিন্দুৰ সমৰ্থন পুষ্ট তথা সন্দেহযুক্ত বেংগলী নাগৰিকৰ বাহিৰে আন কোনো উপস্থিত নথকাত এতিয়া প্ৰমোদ বড়োৰ ইউ পি পি এল আৰু বিজেপি দলৰ মাজত থকা মনোমালিন্যই অতিকৈ প্ৰকট কৰি তুলিছে। ইফালে এনে এক সন্ধিখনৰ মাজত সভাপতি ভৱেশ কলিতাই দলীয় প্ৰভাৱী নেতা কৰ্মীৰ মাজত মত বিনিময় কৰাৰ প্ৰস্থান কৰে বুলিও জানিবলৈ পোৱা গৈছে। সন্তুষ্টি অসন্তুষ্টি থাকে, তথাপিও আমি বি পি এফ দলক পৰাস্ত কৰি ইউ পি পি এল আৰু ভাৰতীয় জনতা পাৰ্টীৰ নেতৃত্বত কোকৰাঝাৰত এখন চৰকাৰ চলি আছে। চৰকাৰখনো বেছিদিন হোৱা নাই, আশা কৰিছোঁ সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি ইউ পি পি এল নেতৃত্বত চৰকাৰখন আৰু ভাৰতীয় জনতা পাৰ্টীৰ যি সমৰ্থন এইখন চৰকাৰ আছে, এইখন চৰকাৰে কাম কৰি আছে ইতিমধ্যে আৰু কাম কৰি যাব। ইতিমধ্যে বি টি চিত আজি এটা ডাঙৰ কথা হৈছে, সেইটো হ'লে শান্তি স্থাপন হৈছে। যি অশান্তি জৰ্জৰ আছিল তাত শান্তি স্থাপন হৈছে, আৰু শান্তি য'ত থাকে উন্নয়ন থাকে। দুটা এটা সৰু সুৰা থাকিব পাৰে অসন্তুষ্টি, এইবিলাক লাহে লাহে আমি বহি সংগঠনত বহি চৰকাৰৰ লগত বহি এইবিলাক আমি সমস্যা সমাধান কৰিম। কৈ কেনেকৈ হ'ব, আমাৰতো ইউ পি পি এলৰ লগত আছে আৰু পাঁচ বছৰ প্ৰমোদ বড়ো ডাঙৰীয়া থাকিব ইয়াত। মই ক'লো কি আপোনাক, বটদ্ৰৱাত যিটো মইতো কৈছোঁ আগতে আমাৰ হেৰি দিছোঁ যে এইটো একদম ঘৃণনীয় কথা, বৰ্বৰোচিত ঘটনা। এখন থানা য'ত গুৰুজনাৰ জন্মস্থান বটদ্ৰৱা সমষ্টিত, এই থানাখন দুৰ্বৃত্তই জ্বলাই দিছে, তাত নিশ্চিতভাৱে তৃতীয় শক্তিৰ হাত আছে। আমি বাৰবাৰ ক'ম এইবিলাক ৰাষ্ট্ৰ বিৰোধী, অসম বিৰোধী, অসমীয়াৰ বিৰোধী, এই চক্ৰটোক আমি উত্থাত কৰিব লাগিব। এই ক্ষেত্ৰত চৰকাৰ নিমাত হৈ নাথাকে, আমাৰ চৰকাৰখনে শক্তিশালী ভূমিকা পালন কৰিছে আৰু যিসকল দুষ্কৃতিকাৰী কঠোৰৰ পৰা কঠোৰ শাস্তি দিব। এই ক্ষেত্ৰত বিভিন্ন মহলত দেখিবলৈ পাইছে আৰক্ষীকো সমালোচনা পৰিলক্ষিত হৈছে। আৰক্ষীয়ে শুনক, আৰক্ষীৰ কিবা ভুল থাকিব পাৰে, কিন্তু থানা এখন জ্বলাই দিয়াৰ অধিকাৰ কাৰো নাই, থানাৰ ৱেপন নি নষ্ট কৰাৰ অধিকাৰ কাৰো নাই। এইখন হ'ল ৰাষ্ট্ৰৰ সম্পত্তি, দেশৰ সম্পত্তি, অসমৰ সম্পত্তি, আমাৰ সম্পত্তি। এই সম্পত্তি ধ্বংস কৰাৰ অধিকাৰ কাকো দিয়া হোৱা নাই। নিশ্চিতভাৱে তেওঁলোকৰ ওপৰত যথোচিত ব্যৱস্থা প্ৰশাসনৰ তৰফৰ লোৱা হ'ব। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য।